হেল্ল' মাই ডিয়াৰ ষ্টুডেণ্ট ৱেলকাম আৰু ৱেলকাম বেক টু মাই চেনেল এডুলেশ্যন মৰমৰ ছাত্ৰ ছাত্ৰীসকল আজি মই তোমালোকক দ্বাদশ শ্ৰেণীৰ অসমীয়াৰ অৰ্থাৎ এইচ এছ ছেকেণ্ড ইয়েৰ অসমীয়াৰ বিশ্ব খনিশৰ নামৰ কবিতাটিৰ অকণমান পঢ়ি দিম আৰু ইয়াৰ যিখিনি প্ৰশ্নোত্তৰ আছে মূলভাৱ লিখাও আছে সেইখিনিও দি দিম যোনে যোনে লিখা নাই লিখি ল'ব পাৰিবা গতিকে বলাচোন আমি ভিডিঅ'টো আৰম্ভ কৰোঁ কবিতাটোৰ কবি হৈছে মফিজুদ্দিন আহমেদ হাজৰিকা তেখেতৰ বিষয়ে কবি পৰিচয় দিয়া হৈছে মফিজুদ্দিন আহমেদ হাজৰিকাৰ জন্ম হৈছিল ওঠৰশ সত্তৰ চনত ডিব্ৰুগড়ত ওঠৰশ ছিয়ান্নব্বৈ চনত তেওঁৰ প্ৰথম কবিতাপুথি জ্ঞান মালিনী প্ৰকাশ পায় আৰু প্ৰকাশৰ লগে লগে কবিতাসমূহে সাহিত্য সাহিত্যিকসকলৰ মাজত আলোড়নৰ সৃষ্টি কৰে এই কবি পৰিচয়ৰ পৰাই বহুতখিনি কুৱেশ্যন আহে গতিকে তোমালোকে প্ৰত্যেকেই কবি পৰিচয় পঢ়িবা জ্ঞান মালিনী কবিতা পুথিখনৰ বাবে মফিজুদ্দিন আহমেদ হাজৰিকা অসমীয়া সাহিত্য জগতত জ্ঞান মালিনীৰ কবিৰূপে জনাজাত এইটো এটা প্ৰশ্ন হৈয়ে আছে তেওঁৰ মৃত্যুৰ পাছত অপ্ৰকাশিত কবিতাসমূহ গোটাই তত্ত্ব পাৰিজাত নাম দি কাব্যপুথি এখন প্ৰকাশ কৰা হৈছে ঊনৈছশ ত্ৰিছ চনত অনুষ্ঠিত অসম সাহিত্য সভাৰ গোলাঘাট অধিৱেশনত তেওঁ সভাপতিৰ পদ অলংকৃত কৰিছিল ঊনৈছশ আঠাৱন্ন চনত তেওঁৰ মৃত্যু হয় অসমীয়া ভাষাত চুফি সাধকসকলৰ ভাৱধাৰা প্ৰথম তেওঁৰ কবিতাতে প্ৰকাশ পায় দেখা নাই যোধিষ্যাটো আছে ত্ৰিলোকৰ নিশ্চয় নিশ্চয় এটি বিশ্ব খনিকৰ গ্ৰহতৰা বেলি জোন আছে আলাসতে পোন তেওঁৰ সেই কৃপা জৰি টনাটনি কৰি ল'ৰা তিৰি আই ভাই এই সকলোৱে পাই মৰু জগততো নৰে আছে জীৱ ধৰি তেওঁৰ সেই মহিমাৰ নাই কিয়নো অৰ পাৰ একো খিলি পাততো আছে কটচিন ইয়াত ভগৱানৰ কথা কোৱা হৈছে দেই কৈছে যে দেখা নাই যোদি আছে ত্ৰিলোকত ট্ৰিলোকমান হৈছে আমাৰ তিনিটা তিনিখন লোক স্বৰ্গমৰ্ত পাতাল নিশ্চয় নিশ্চয় এটি বিশ্বখনিকৰ বিশ্বখনিকৰ মানে কি গোটেইখন এই আমাৰ গোটেই পৃথিৱীখনক যোনে সৃষ্টি কৰিছে বনাইছে গ্ৰহতৰা বেলি যোন আছে আলাসতে এই সকলোবোৰ কি আদৰ সৎকাৰ পায় হয়নে নহয় গ্ৰহতৰা আদি সকলোবোৰে আলাসত স্থান পায় মৰমত স্থান পায় তেওঁৰ সেই মহিমাৰ নাই কোনো অ'ৰ পাৰ একো খিলি পাততো যে আছে কটচিন তেওঁৰ সেই নাম লৈ কেনে যথা থৰ হৈ য'ত গছনিয়ে বাই যশস্যাৰ বীণ তেওঁৰ সেই মহিমাৰ নাই কোনো অ'ৰ পাৰ মানে তেওঁৰ যিখিনি লীলা তেওঁ কেতিয়া কি কৰে সকলোখিনি সৃষ্টিকৰ্তাই লিখি থৈ দিছে সকলোৰে কাৰণে কেতিয়া কাৰ লগত কি হয় তেওঁৰ মহিমা সকলো তেওঁৰ ওপৰতে সকলো গোটেই আমাৰ পৃথিৱীখন চলি আছে আৰু তেওঁৰে আমি নাম লৈ জীয়াই আছোঁ সকলোতে আছে তেওঁ কিন্তু নেদেখে কিয় আমিতো ভগৱানক দেখা নাপাওঁ কিন্তু প্ৰত্যেকটো বস্তুতে ভগৱান আছে আৰু ভগৱানক সচান্তৰে মাতিলে সকলো ঠাইতে পোৱা যায় উৰণিৰে মুখ ঢাকি থাকে ওচৰত সিয়ে খেপিয়ালে হিয়া হাই পাবলৈকো নাই নাই অকণকো চিন চাব ধৰা ওপৰত সত্য ৰজ তমগুণ সকলোতেই নিৰ্গুণ এই যে সত্ৰ ৰজ তমগুণ এই তিনিটা মানে গুণ হয় মানুহৰ তাত কি কি মানে গুণ থাকিব পাৰে সত্ৰ ৰজ হ'লে ভাল তম হ'লে এতিয়া যিবিলাক মানুহে আমি মাছ মাংস চববিলাক খাওঁ সেইবিলাক তম গুণত মানে পেলোৱা হৈছে গতিকে এনেকুৱা বিভিন্ন গুণ আছে মানুহৰো বোলে শুনো শুনো বিশ্বগিৰি সেই মহাজন চাও যদি ইপিনেদি আহা কেনে বুকু ভে ভেটি ভেদি মৰমেৰে বৰশীছে দয়া বৰষুণ তেওঁ কুহি গজালিক সেহান্তৰে একেজোপা কৰে ভয়ংকৰ তেওঁে এমাদিমা লৰা কৰে ডেকা তেজ ধৰা অহংকাৰ বঢ়াবলৈ মাক বাপেকৰ তেওঁ আমাক বৰষুণ দিছে হয়নে নহয় প্ৰকৃতিখনক বৰষুণ দিছে আৰু সেই বৰষুণৰ ফলতে আমাৰ গছ গছনিবোৰে গজালি মেলে আৰু আমাক কি ধুনীয়া হাৱা বা বতাহ দি থাকে তেওঁৰে কৃপা সকলোখিনি সেই শান্তৰে একেজোপা কৰে ভয়ংকৰ মানে আৰু আকৌ সেই গছকে তেওঁ ভয়ংকৰ ৰূপো দিব পাৰে তেওঁ বেয়া কৰিও দিব পাৰে কৰে ডেকা তেজ ধৰা অহংকাৰ বঢ়াবলৈ মাক বাপেকৰ তেওঁৱে মানি তেওঁৱে মান মান মানে সন্মান তেওঁ দানি তেওঁ দান তেওঁকে দান তেওঁৰ নামতে দান কৰিব লাগে আমি ভগৱানৰ নাম চাই আমি যদি দান কৰোঁ সকলো ভালেই হয় তেওঁৱে কাম তেওঁৱে কৰ্মী খেতি খেতিয়ক তেওঁৱে জ্ঞানী তেওঁৱে জ্ঞান তেওঁৱে তীখা তেওঁে হান তেওঁে ধৰ্ম তেওঁে ধৰ্মী বুদ্ধি বুদ্ধিয়ক তেওঁে পানী তেওঁৱে মাছ তেওঁ তেৱে পাচ তেওঁৱে যোগী তপস্যৱে বাজীকৰ তেওঁৱে ধনী তেৱে ধন গমস্তা গমস্তাও মহাজন তেওঁৱে কাম তেওঁে কৰ্মী তেওঁৱে কাৰিকৰ নিশ্চয় নিশ্চয় তেওঁৱে বিশ্বসৰিকৰ নিশ্চয় নিশ্চয় তেওঁৱেই অন্তৰ্জামী সৰ্বজ্ঞান বিশ্ব আত্মা প্ৰাণ সৰ্বব্যাপী সৰ্বশক্তিমান গতিকে ভগৱানকেই গোটেইখিনি বুলি কোৱা হৈছে সৃষ্টিকৰ্তাক এইখিনি আছিল কবিতাটো এতিয়া বোলাচোন আমি প্ৰশ্ন উত্তৰখিনি চাওঁ এমা দিমা মানে কি তাৰপাছত গমস্তা মানে কি এইবোৰ শব্দৰ অৰ্থত দিয়া আছে তোমালোকে চালেই বুজি ল'বা বুজি পাই যাবা কি কোৱা হৈছে প্ৰশ্নটোৱে আছে অসমীয়া সাহিত্যত জ্ঞান মালিনীৰ কবি হিচাপে কোনগৰাকী কবি জনাজাত আকৌ ইয়াত প্ৰশ্ন এটা বেলেগ কৈ আছে মফিজুদ্দিন আহমেদ হাজৰিকা অসমীয়া সাহিত্যত কি কবি বুলি জনা যায় এইটো হ'ব জ্ঞান মালিনী কিন্তু কুৱেশ্যনত আছে কি অসমীয়া সাহিত্যত জ্ঞান মালিনী কবি বুলি কাক জনা যায় উত্তৰ হ'ব মফিজুদ্দিন আহমেদ তাৰপিছত মফিজুদ্দিন আহমেদ হাজৰিকাৰ মৰণোত্তৰ কালত প্ৰকাশিত কবিতা পুথিখনৰ নাম লিখা এন্সাৰ হ'ব তত্ত্ব পাৰিজাত নেক্সট তিনি নম্বৰত দিয়া হৈছে বিশ্বখনিকৰ বুলি লেখকে কাৰ কথা কৈছে এন্সাৰ হ'ব বিশ্ব খনিকৰ বুলি লেখকে ভগৱান বা ঈশ্বৰৰ কথা কৈছে চাৰি নম্বৰ বিশ্ব খনিকৰ কোন শ্ৰেণীৰ কবিতা এন্সাৰ হ'ব আধ্যাত্মিক বা দাৰ্শনিক ভাৱধাৰাৰ কবিতা পাঁচ নম্বৰ মফিজুদ্দিন আহমেদ হাজৰিকা কোন যুগৰ কবি এন্সাৰ হ'ব জোনাকী যুগৰ কবি তাৰপিছত শ নম্বৰত প্ৰশ্ন দিয়া হৈছে কেইটামান একত আছে মফিজুদ্দিন আহমেদ হাজৰিকাৰ কবিতাৰ দুটা বৈশিষ্ট্য লিখা উত্তৰ হ'ব মফিজুদ্দিন আহমেদ হাজৰিকাৰ কবিতাৰ দুটা বৈশিষ্ট্য হ'ল মফিজুদ্দিন আহমেদ হাজৰিকাৰ কবিতাত আধ্যাত্মিক তত্তৰ প্ৰকাশ পোৱা দেখা যায় দুই নম্বৰ তেখেতৰ কবিতাৰ ভাষা সহজ সৰল আৰু লগতে আৰু ঘৰৰ ঘৰুৱা লগতে কবিতাৰ চন্দুৰ ঋতি সুকীয়া দুই নম্বৰত আছে কবিয়ে ঈশ্বৰক কিয় বিশ্বখনিকৰ বুলি অভিহিত কৰিছে উত্তৰ হব সমগ্ৰ বিশ্বৰ সৃষ্টি স্থিতিৰ মূলতে এক পৰম সত্তাৰ অস্তিত্ব অনুভৱ কৰা হয় সেই পৰম সত্ৰই সকলোকে এক আত্মীয়তাৰ জৰিয়তে বান্ধি ৰাখিছে তেওঁৰ মহিমাৰ অন্ত নাই জগতৰ সকলো বস্তুতে তেওঁৰ অৱস্থিতি সেয়েহে কবি ঈশ্বৰক বিশ্বখনিকৰ বুলি অভিহিত কৰিছে তিনি নম্বৰ প্ৰশ্ন হৈছে সত্য ৰজ তম গুণ কি বুজাই লিখা উত্তৰ পূৰ্বত্য ৰজ তম গুণ এই তিনিটা গুণতে অৰ্থাৎ শক্তিতে জগতৰ স্থিতি আৰু লয় সত্য গুণ সুখদায়ক আৰু জ্ঞানাত্মক ই জীৱন সুখত আসক্ত কৰি মুগ্ধ কৰে ৰজ গুণ ৰাগাত্মক অৰ্থাৎ ই মানুহক বিষয়ত আসক্ত কৰে আৰু তম গুণ অজ্ঞানৰ পৰা হয় ই জীৱৰ মৌ উৎপাদন কৰে আৰু প্ৰমোদ আলস্য আৰু নিদ্ৰাৰ দ্বাৰা সকলো ঢাকি ৰাখি জীৱক মৌপাশত বন্দী কৰে চাৰি নম্বৰ মফিজুদ্দিন আহমদ হাজৰিকাৰ দুখন কাব্যপুথিৰ নাম কাব্যপুথি দুখনৰ নাম হ'ল জ্ঞান মালিনী আৰু তত্ত্ব পাৰিজাত কবিয়ে বিশ্ব খনিকৰক কিয় সৰ্বব্যাপী সৰ্বশক্তিমান বুলি আখ্যা দিছে উত্তৰ ভোট ত্ৰিলৰ স্থিতি সৃষ্টি স্থিতিৰ মূলতে এক পৰম সত্তাৰ অস্তিত্ব অনুভৱ কৰিব পাৰি সেই পৰম সত্তাই সকলোৰে পালন কৰোতা সকলোৰে জন্মদাতা সত্য ৰজতম তিনিও গুণ তেওঁতে বিৰাজমান যদিও তেওঁ নিৰ্গুণ যদিও তেওঁক দেখা নাপায় তথাপি তেওঁ অন্তৰ্জামী সৰ্বজ্ঞানী বিশ্বৰ প্ৰাণ আত্মা আৰু সকলোতে ব্যাপী থাকে সেয়ে কবিয়ে বিশ্ব খনিকৰক সৰ্বব্যাপী সৰ্বশক্তিমান আখ্যা দিছে তাৰপিছত গ নম্বৰ চাবা দিয়া হৈছে বিশ্ব খনিকৰ কবিতাটোৰ মাজেৰে কবিয়ে প্ৰকৃততে কাৰ কথা কৈছে আৰু কি ভাৱ প্ৰকাশ কৰিব বিচাৰিছে এন্সাৰটো বা এনেধৰণৰ আধ্যাত্মবাদী কবি মফিজুদ্দিন আহমেদ হাজৰিকাই ৰচনা কৰা বিশ্ব খনিকৰ হৈছে দাৰ্শনিক ভাৱধাৰে পৰিপুষ্ট এটি উৎকৃষ্ট কবিতা পৰম পুৰুষ ভগৱানক বিশ্ব জগতৰ সৃষ্টিকৰ্তাৰ ৰূপত অধিষ্ঠিত কৰি তেওঁৱেই যে জগতৰ সৃষ্টি স্থিতি আৰু লয়ৰ কাৰণ সেই ভাৱকেই অতি সুন্দৰ ৰূপত কবিতাটিৰ মাজেৰে প্ৰকাশ কৰা হৈছে নিৰ্গুণ নিৰাকাৰ পৰম ব্ৰহ্মাই হল বিশ্ব জগতৰ নিয়ন্ত্ৰক পৰিচালক তেওঁৰ দ্বাৰা সৃষ্ট এই জগতৰ সকলোতে যেন তেওঁৰেই যাদুকৰী হাতৰ স্পৰ্শ তেওঁৰ আঙুলিৰ সঞ্চালনত ঘূৰি আছে গ্ৰহ নক্ষত্ৰ জোনবেলি তৰা সহিতে সহ ৰহস্যময় নভমণ্ডল পৰম ব্ৰহ্ম কৃপাময় কৰোণাৰ সাগৰ তথা অপাৰ মহিমাময় নিজ মায়াৰ বলতেই জগতৰ সকলো জীৱৰ মাজতে প্ৰেম দয়া স্নেহভাৱৰ সঞ্চাৰ কৰি কষ্টকৰ জীৱনতো জীয়াই থকাৰ সাহস দিছে ভগৱানে বিশ্বৰ পশুপক্ষী গছ লতিকা নদ নদী আকাশ বতাহ প্ৰাণৰ সঞ্চাৰ ঘটিছে ভগৱানৰ মহিমাৰ কাৰণেহে তেওঁ এই জগতৰ সৃষ্টিকৰ্তা বিশ্বখনিকৰ পৰিদৃশ্যমান জগতৰ জীৱ আৰু জৰ প্ৰতিটো ৰূপত তেওঁৰেই অস্তিত্ব বিৰাজমান তেওঁৰ বাহিৰে জগতৰ কোনো বস্তুৰেই যেন স্থায়িত্ব নাই সত্ৰ ৰজ আৰু তম এই তিনিও গুণৰ উৰ্ধত খাটি পৰম ব্ৰহ্মই নিজ ইচ্ছাৰে সৃষ্টিও কৰিব পাৰে বা বিনাশো কৰিব পাৰে গুণৰ অতীত গুণ নিয়ন্তা ভগৱানৰ স্বৰূপ উপলব্ধি কৰাও সাধ্যাত তেন তেনেজন পৰম পুৰুষৰ কৃপাতেই সাধাৰণ বীজেই গজালি মেলি বৃক্ষৰ ৰূপ লয় এমাডীমা ল'ৰা যৌৱন প্ৰাপ্ত হয় তেওঁৱেই দানী মানী জ্ঞানী কৰ্মী বুদ্ধক তথা বাজিকৰ তেওঁৱেই দান মান জ্ঞান কৰ্মবুদ্ধি আদি স্বৰূপত তেওঁৱেই সকলোৰে মূল বিশ্বগিৰি তেওঁ অন্তৰ্জামী সৰ্বজ্ঞানী সৰ্বশক্তিমান বিশ্ব আত্মা প্ৰাণৰূপে সৰ্বদা সকলোতে বিৰাজমান মুঠতে ক'ব পাৰি যে জীৱই সাক্ষুক দৃষ্টিৰে প্ৰত্যক্ষ কৰিব নোৱাৰিলেও ত্ৰিলোকৰ সৃষ্টি স্থিতিৰ মূলতে এক পৰম সত্তাৰ অস্তিত্ব সততে অনুভৱ কৰিব পাৰি কবিতাটিৰ মাজেৰে কবিয়ে ভাৰতীয় বেদান্ত দৰ্শন আৰু চুফি সাধকসকলৰ তেনে ভাৱধাৰাই প্ৰকাশ কৰিছে তাৰ নেক্সট গড় দুই নম্বৰত দিয়া হৈছে সকলোতে আছে তেওঁ কিন্তু নেদেখেকেও উৰণিৰে মুখ থাকি থাকে ওচৰত এই কবিতাভাষীৰ মাজেৰে কবিয়ে কি ভাৱ প্ৰকাশ কৰিব বিচাৰিছে লিখা এনচাৰটো এনেকুৱা ধৰণৰ কবি মফিজুদ্দিন আহমেদ হাজৰিকাই উদ্ধৃত কবিতাভাষীৰ জৰিয়তে অদৃশ্য সৰ্বশক্তিমান পৰম ব্ৰহ্মৰ সৰ্বব্যাপ্ত সত্তাৰ বিষয়ে বুজাবলৈ চেষ্টা কৰিছে এই বিশ্বজগতৰ সৃষ্টিকৰ্তা পৰম পুৰুষেই হ'ল সৃষ্টি স্থিতি আৰু লয়ৰ অধিকাৰী প্ৰকৃততে নিৰ্গুণ নিৰাকাৰ পৰম ব্ৰহ্মাৰ কোনো নিৰ্দিষ্ট ৰূপ নাই জীৱ জৰ সকলো প্ৰাণী পদাৰ্থ অনুপৰ মানুৰ মাজেৰে তেওঁ নিজৰ অস্তিত্ব দাঙি ধৰিছে চাক্ষুক দৃষ্টিৰে তেওঁৰ দেখা নাপালেও জগতৰ সকলো ৰূপৰ মাজতে তেওঁ প্ৰতিভাত হৈ আছে যিজনামেশ্বৰক যোগী তপস্যীসকলে যোগ তপস্যাৰ পিছতো লগ নাপায় তেনেজন পৰমেশ্বৰক অজ্ঞানতা বিষয় বাসনাত মহান্ধ হৈ পৰা সাধাৰণ মানুহে দেখা পোৱাটো অতি দূৰ তেওঁ চলনাময় নাৰীৰ দৰে অৰণিৰে মুখ থাকি আমাৰ ওচৰতে সদায় বিদ্যমান তেওঁক পাবলৈ হ'লে অন্তৰৰ পৰা অপবিত্ৰতা অজ্ঞানতা আদি কু ভাৱবোৰ আঁতৰাই পেলাই একান্ত ভক্তিৰে বিচাৰিব লাগিব তেওঁক বিচাৰিব নজনাৰ কাৰণেই আমাৰ মাজত আত্মাৰূপে লুকাই থকা পৰম পুৰুষৰ অস্তিত্ব কেতিয়াও অনুভৱ কৰিব নোৱাৰোঁ পৰমপুৰুষ অন্তৰ যে আমি সৰ্বজ্ঞানী বিশ্ব আত্মা প্ৰাণস্বৰূপে সৰ্বদা সকলোতে পৰিব্যাপ্ত অথচ তেওঁক আমি দেখা নাপাওঁ তাৰপাছত পাঁচ নম্বৰত ছয় প্ৰসংগ সংগতি দৰ্শাই ব্যাখ্যা কৰা তেওঁৱেই কাম তেওঁৱে কৰ্মী তেওঁৱে কাৰিকৰ নিশ্চয় নিশ্চয় তেৱে বিশ্ব খনিকৰ চাবা এন্সাৰটো বাক্য কবিতাভাষী আমাৰ পাঠ্যপুথি সাহিত্য সৰোভৰ অন্তৰ্গত কবি মফিজুদ্দিন আহমেদ হাজৰিকাৰ বিশ্ব খনিকৰ নামৰ কবিতাটোৰ পৰা উদ্ধৃত কৰা হৈছে যিহেতু প্ৰসংগ সংগতি লিখিবলৈ দিছে এনেকৈ লিখিব লাগিব বিশ্ব সৃষ্টিকৰ্তা পৰম ব্ৰহ্ম ভগৱানৰ অপাৰ মহিমাৰ বিষয়ে প্ৰকাশ কৰাৰ লগতে তেওঁৱেই যে জগতৰ সকলোৰে মূল সেই কথা ক'বলৈ গৈ উক্ত কাব্যাংশৰ অৱতাৰণা কৰিছে ভাৰতীয় বেদান্ত দৰ্শনেৰে পৰিপুষ্ট আধ্যাত্মিক ভাৱাপন্ন কবিতা বিশ্ব খনিকৰ পৰমপুৰুষ ভগৱানৰ স্বৰূপ উপলব্ধি কৰি কবিয়ে প্ৰকাশ কৰিছে যে এই জগতত পৰমপুৰুষৰ বাহিৰে আন সকলো মিছা নিৰ্গুণ নিৰাকাৰ পৰম ব্ৰহ্মই জগতৰ সৃষ্টি স্থিতি লয়ৰ অধিকাৰী তেওঁৱেই বিশ্ব খনিকৰ এই জগতৰ জীৱ জ্বৰৰ উপৰিও প্ৰতিটো অনুপৰমাণুৰ মাজত কেৱল তেওঁৰ অস্তিত্বই বিৰাজমান তেওঁৰ নিৰ্দেশতে জোন বেলি গ্ৰহ নক্ষত্ৰ ৰাজিয়ে আলাসতে আকাশত উপঙি আছে সেই নেদেখাজনেই সকলো জীৱকে মৰম চেনেহৰ বান্ধোনেৰে বান্ধি ৰাখিছে সকলো জীৱৰ মাজত আত্মাৰূপে লুকাই থকা পৰম ব্ৰহ্ম চাক্ষুক দৃষ্টিৰে দেখা নাপালেও তেওঁ যে আছে সততে অনুভৱ কৰিব পাৰি প্ৰকৃততে তেওঁৱেই সকলোৰে মূল তেওঁৱে মানি দানি কৰ্মী যোগী তপস্যী তেওঁ মান দান কৰ্ম যোগ আৰু তপ মুঠতে জগতৰ প্ৰতিটো ৰূপৰ মাজেৰে পৰম ব্ৰহ্মই নিজ স্বৰূপ প্ৰকাশ কৰে তেওঁৰ বিশেষ কোনো ৰূপ নাই সেই নিৰ্গুণ নিৰাকাৰ জগতৰ অধিকাৰী পৰম ব্ৰহ্মৰ মহিমাময় স্বৰূপটোকে উক্ত কাব্যাংশৰে প্ৰকাশ কৰা হৈছে ইয়াত সেই গুণ তিনিটাৰ বিষয় দিয়া আছে সত্য ৰজ তম গুণ এই তিনিটা গুণতে অৰ্থাৎ শক্তিৰে শক্তিতে জগতৰ স্থিতি আৰু লয় সত্য গুণ সুখদায়ক আৰু জ্ঞানাত্মক মানে সত্য গুণৰ যি অধিকাৰী হয় সি জ্ঞানী হয় জ্ঞানীবান ই জীৱক সুখত আৰু আসক্ত কৰি মুগ্ধ কৰে ৰজ গুণ ৰাগাত্মক অৰ্থাৎ ই মানুহক বিষয়ত আসক্ত কৰে কোনো এটা বস্তুৰ প্ৰতি জানাৰ বাবে আসক্ত কৰে মানে তমহ গুণ অজ্ঞানৰ পৰা হয় অজ্ঞানীবিলাক যেনে ভগৱানৰ কোৱা মতে নচলে বা আমাৰ পাঠবোৰত ভাগৱত গীতা কুৰাণ বাইবেল যিকোনো কিতাপতে হওক ভগৱানে বা তেখেতে সৃষ্টিকৰ্তাই যিখিনি কৈ গৈছে লিখি গৈছে সেইবিলাক নাজানি যিবোৰ কাম কৰা হয় সেইবিলাক নামানি সেইবিলাক হওক তমহ গুণৰ অধিকাৰী বুলি কোৱা হয় ই জীৱৰ মহ উৎপাদন কৰে আৰু প্ৰমাদ আলস্য আৰু নিদ্ৰাৰ দ্বাৰাসকলেও থাকি ৰাখি জীৱক মহ পাশত বন্দী কৰে অঁ মহ মায়াত যদি বন্দী হৈ যায় এইটো লাগে সেইটো লাগে এই দুদিনীয়া জীৱনত যি যিয়ে মানে এইবিলাকত পৰি যায় সেইসকলক ভগৱানে কি কৰিছে তম গুণৰ অধিকাৰী বুলি তেখেতে ধৰি লয় এনেকুৱা কোনো কথা নাই ভগৱানে কোৱা নাই যে তুমি এইটো কৰিবই লাগিব তুমি গীতা পঢ়িবই লাগিব কুৰাণ পঢ়িবই লাগিব বাইবেল পঢ়িবই লাগিব ভগৱানেই এই তিনিটা ভাগত ভগাই দিছে মানুহখিনিক গতিকে মৃত্যুৰ পিছত হয়তো ইয়াৰ বিচাৰ হ'ব এনেকুৱা কোৱা হয় সত্ৰ লোকক কি বিচাৰ হ'ব বা তম লোকক কি বিচাৰ হ'ব এনেকুৱা হ'ব সত্ৰগুণৰ অধিকাৰী হ'লে জ্ঞান আৰু সুখ পোৱা যায় ৰজহ গুণে দুখ নমাই আনে আৰু তমহ গুণে জীৱনলৈ অজ্ঞানতা নমাই আনে এইখিনি আছিল সেই গুণ তিনিটা কথা আশা কৰিছোঁ তোমালোকে বুজি পাইছা মৰমৰ ছাত্ৰ ছাত্ৰীসকল এইখিনি আছিল বিশ্ব খনিকৰ প্ৰশ্নোত্তৰখিনি যিখিনি মই তোমালোকক ব্যাখ্যা দিলোঁ এইখিনি খুব ধুনীয়াকৈ লিখি দিছোঁ গতিকে পঢ়িবা পৰীক্ষাত যদি মই দিয়া ধৰণে লিখা তেনেহ'লে ভাল মাৰ্কচ পাবা পঢ়িবা মুখস্থ কৰিবা আশা কৰিছোঁ আজিৰ ভিডিঅ'টোৰ পৰা তোমালোকে লাভান্বিত হ'বা আকৌ এটি নতুন ভিডিঅ'ৰ সৈতে লগ পোৱাৰ আশাৰে আজিলৈ ইমানেই